Vishal Phukan of Hethra, Tamar Dibrugarh PS, case number 352/24 register kora hoise. Hetu case ami section 316 aru 318 BNS aru section 21/23 banning of unregulated deposit schemes act of register korisu. এই সেম সেকশন আমি রঞ্জিত কাকতিৰ কেসতো ইউজ কৰিছোঁ। এতিয়া এওঁলোকৰ তদন্ত চলি আছে, আমি অকল প্ৰিলিমিনাৰী কামটো কৰিব পাৰিছোঁ, মানে অকল দুই দিন হৈছে কেছটো ৰেজিষ্টাৰ কৰাটো। এতিয়ালৈকে এই দুটা কেছত অকল ৰঞ্জিত কাকতি আৰু বিশাল ফুকনৰে আৰেষ্ট হৈছে, বেলেগ মানুহক আমি এতিয়ালৈকে আৰেষ্ট কৰা নাই, কিন্তু আমি বহুতজন মানুহক এক্সামিন কৰা হৈছে কেছত। আপোনালোকে আৰু তালাচীও অভিযান চলাইছে বাণীপুৰৰ চুমি বৰাৰ বাসগৃহত, এই সম্পৰ্কে কি ক'ব? আমি এটা লিড পাইছোঁ যে বিশাল ফুকনে ৰাজীৱ বৰা, যিটো সুমিত বৰাৰ ব্ৰাদাৰ হয়, তেওঁৰ লগত এটা কোম্পানি গঠন কৰিছিলে এটলিষ্ট 6 মান্থছ আগত। সেইটো হ'ল পাৰ্চিলিয়া ফাৰ্মাচিউটিকেলছ প্ৰাইভেট লিমিটেড। সেইটো লিড লৈ আমি ৰাজীৱ বৰাৰ হাউচ চাৰ্চ কৰিলোঁ। তাৰপৰা আমি কিছুমান ডকুমেণ্টছ আৰু কিছুমান লাক্সাৰী আইটেম চিজ কৰিছোঁ, কিন্তু ৰাজীৱ বৰা আৰু তেওঁৰ বাইকক আমি এতিয়ালৈকে পোৱা নাই। মোবাইল কেইটামান চিজ কৰিছোঁ। কি কি জব্দ কৰা হৈছে? সেইটো মেইনলি ডকুমেণ্টৰী বস্তু আছে, কেইটামান লাক্সাৰী আইটেম আছে, জুৱেলাৰী আছে আৰু মোবাইল ফোনবিলাক আছে। বিশাল ফুকনৰ কিবা একাউণ্ট বেংক একাউণ্ট কিবা হেৰি কৰিছে নেকি? বিশাল ফুকনৰ বেংক একাউণ্টটো ফ্ৰিজ কৰিবলৈ আমি বেংকক লিখিছোঁ। কেইটা একাউণ্ট আছে? HDFC বেংকত 4টা আছে, এটা SBI একাউণ্ট আছে আৰু এটা এক্সিছ বেংকৰ আছে, আৰু বাকীখিনি আমি ওলাবলৈ চেষ্টা কৰি আছোঁ। আৰু কি কি চিজ কৰিছে বিশাল ফুকনৰ বাকৰিৰ পৰা? বিশাল ফুকনৰ ঘৰৰ পৰা মেইনলি বেংক ৰিলেটেড ডকুমেণ্টছ বা এওঁলোকৰ বিজনেছ ৰিলেটেড ডকুমেণ্টছ, কিছুমান লাক্সাৰী আইটেম আছে তাত, মেইনলি সেইবোৰে। কেছ পইচা আমি বেছি পোৱা নাই। ফৰেন কাৰেঞ্চি অকণমান আছে। ৰঞ্জিত কাকতিৰ বাকৰিৰ পৰা কি কি? ৰঞ্জিত কাকতিৰ কেছৰ ইনভেষ্টিগেটিং অফিচাৰটো বেলেগ, সেইটো ক্ষেত্ৰত মই কমেণ্ট কৰিব নোৱাৰোঁ। দেউতা কোৱা মতে দেউতাও তেওঁক ফোন কৰি জনাই দিছে, কিন্তু তেওঁলোকে পুলিচৰ ইয়াত এপিয়াৰ হোৱা নাই। মেম, বিশাল ফুকনৰ ট্ৰানজেকশ্যন এমাউণ্ট কিমান? গোটেই অভাৰঅল গোটেই যিটো স্কেম হৈছে তাতে ট্ৰানজেকশ্যন এমাউণ্টটো কিমান? সেইটো মই এতিয়া অকল এপ্ৰক্সিমেট এমাউণ্টে ক'ব পাৰিম, কেলে ইনভেষ্টিগেশ্যনটো প্ৰিলিমিনাৰী ষ্টেজতে। এপ্ৰক্সটো কিমান? এপ্ৰক্সিমেট যিটো আমি এতিয়ালৈকে পাইছোঁ, সেইটো 60 কৰোৰ মান। 60 কৰোৰ? আৰু ইনভেষ্টমেণ্টটো চ'ৰ্চবিলাক এনে আপোনালোকে ক'ব লৈছে নেকি যে ক'ৰ পৰা আহিছে টকাবিলাক? সেইটো ক'ত গৈছে, কেনেকৈ খৰচ কৰিছে? আৰু ৰঞ্জিত কাকতিৰ কিমান এনে? সেইটো এই বিশাল ফুকনৰ যিটো তেওঁলোকৰ মডাৰ্ছ অপৰেণ্টি, তেওঁলোকে যিটো কালেকশ্যন কৰে টকাটো বা হেৰি কৰে, এই মডাৰ্ছ অপৰেণ্টিটো কি, তেওঁ কেনেধৰণৰ আপোনালোকে অভিযোগ পাইছিলে বা কি ভিত্তিত আপোনালোকে তেওঁক গ্ৰেপ্তাৰ কৰিছে? মানে এইটো বেচিকেলি ইনডিউচমেণ্ট হয়, গ্ৰীড ইনডিউচমেণ্ট। মানে তেওঁলোকে এনেকুৱা আশ্বৰেঞ্চ দিয়ে যে আমি বহুত কম সময়ৰ ভিতৰত আপোনাক 30% ৰিটাৰ্ণ দিব পাৰিম, বা ইনভেষ্টৰৰ লগত এটা এগ্ৰিমেণ্টো বনায়, মানে এইটো আশ্বৰ্ড ৰিটাৰ্ণ আছে যে 60 ৱৰ্কিং ডেজৰ ভিতৰত আমি 30% ৰিটাৰ্ণ প্ৰভাইড কৰিম। সেইটো গ্ৰীডৰ কাৰণে মানুহে মানে লিয়ৰ হৈ যায় বা ইনডিউচ হৈ যায় আৰু ইনভেষ্ট কৰে। সেইটো বিশালৰ কেছটো আমি শ্ব' মটো লৈছোঁ, কিন্তু এতিয়া আমি বহুতখিনি মানুহ ইয়াত আহি আছে, যিহেতু তেওঁলোকে গম পালে যে বিশালৰ আৰেষ্ট হৈছে, তেওঁলোকক আমি এক্সামিন কৰি আছোঁ। বাইদেউ, 2000 কোটি কথা ওলাইছে, যিটো কিমানটো সত্য আছে, 2000 কোটি কথা যিটো বিশাল ফুকনে সংগ্ৰহ কৰিছিল পোৱা নাই এতিয়ালৈকে। ৰঞ্জিত তেওঁলোকৰ যিকোনো আপোনালোকে এভিডেন্স হিচাপে তেওঁৰ চিকিউৰিটি আছে বা তেওঁৰ ড্ৰাইভাৰ আছে, তেওঁৰ মেনেজাৰ, তেওঁলোককো আপোনালোকে জেৰা চলাইছিলে? তেওঁলোকক আমি এক্সামিন কৰিছোঁ, কিন্তু তেওঁলোকৰ কথা সেইটোৱে যে মেজৰ কণ্ট্ৰলটো বিশাল ফুকনৰ লগতে আছে, সেইকাৰণে তেওঁলোকে বহুতখিনি এভিডেন্স দিব পৰা নাই। কিন্তু মানে যিটো তেওঁলোকৰ ৰোল আছিলে বিশালৰ ফৰ্মত, সেইটো ক্ষেত্ৰত তেওঁলোকে কিবা এটা কৰিছে। কেইটা অফিচ আছে বিশালৰ? বিশাল ফুকনৰ বিশাল ফুকনৰ এটা কৃষ্ণা গোদাৱৰী এপাৰ্টমেণ্টছত এটা অফিচ প্ৰেমিচেছ আছে, আৰু এটা সি নতুনকৈ বনাই আছে বৈৰাগীমঠত।
যেহেতু মেডিসিন আপনি কোম্পানির কথা কলে রাজীব বরার পার্সিলা সেইটার বিষয়ে আপনার কি তথ্য পাইছে, তাত কোন কোন জড়িত হয়ে আছে, কোন কোন লোকের তাত? তাত অকল মই এতিয়া হেতুয়ে কব পাৰিম যে হেতু কোম্পানিত তিনিজন পার্টনার আছিলে, বিশাল ফুকন, রাজীব বরা আর রাজীব বরার ওয়াইফ জিঙ্কি মেলি। এওঁলোকে একটা বহুত ডাঙর প্রমোশনাল ইভেন্টও পাতিছিলে যেতিয়া হেতু কোম্পানির ইনসেপশন হয়েছিল। আর এতিয়া হেতু ক্ষেত্রে আমি বেশি ইনভেস্টিগেট করব পৰা নাই, গেলে রাজীব বরা এতিয়া এবসকন্ডিং আছে, ওয়াইফও এবসকন্ডিং আছে, আর মানে এই স্ক্যামত বহুতখিনি লিড আছে। তো হেতু ক্ষেত্রে আমি এতিয়া বেশি আগবাড়ি পৰা নাই। মানে ফিনান্সিয়াল এসপেক্টটো, তেওঁ যিটো মডাৰ্ছ অফেন্ডি, আপোনাৰ তেওঁ যিখিনি ডকুমেণ্টছ থাকিব লাগে, সেবিৰ তেওঁ ভাইলেশ্যন কৰিছে বা কেনে ধৰণৰ ভাইলেশ্যন কৰিছে? মানে সেবিৰ এটা লাইচেন্স থাকিব লাগে, সেইটো কিন্তু বিশালৰ লগত নাই। আৰু মোৰ ইনভেষ্টিগেশ্যন সেইটো ওলাইছে যে বিশালে এইটো গম পায় যে সেবিৰ লাইচেন্সটো থাকিব লাগে, তথাপিও মানে সি গুৰুত্ব দিয়া নাই এইটো কথাত। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে স্টোরও পাব এই নিউজ 18 অ্যাপ।